তোক লগ কৰিবলৈ নেহা নামৰ ছোৱালী এজনী বাহিৰতে ৰৈ আছে। মোক দেখি তোৰ কথা সুধিলে। কি কৰোঁ এতিয়া? নেহা, তুমি মোক কিয় লগ কৰিবলৈ আহিছা? মই তোমাক এটা ৰিকুৱেষ্ট কৰিবলৈ আহিছোঁ। কি ৰিকুৱেষ্ট? নীলেশক মাফ কৰি আকৌ তাৰ লাইফলৈ ঘূৰি যাবলৈ ক'বলৈ আহিছা? মোৰ টিকেট অলৰেডি হৈ গৈছে। আৰু তোৰ ঘৰ, তোৰ ষ্টুডিঅ'টো? ঘৰটো মোৰ দেউতাই বনোৱা, সেইবাবে সেইটো তেনেকৈ থাকোঁ। মই কেয়াৰটেকাৰটোক চাবলৈ দি থৈ যাম। ষ্টুডিঅ'টো অলৰেডি মই বিক্ৰী কৰি দিছোঁ।